মাজুলীৰ 80খনতকৈ অধিক গাঁও বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে প্লাবিত কৰিছে। মই পৰিৱেশ দেখুৱাইছোঁ, আচলতে মাথৰিৰ বাহিৰৰ যিসমূহ গাঁও আছিলে সেইসমূহ প্লাবিত কৰাৰ সমান্তৰালকৈ বৰ্তমান সময়ত যিসমূহ বিভিন্ন ন ন স্থানত বৰ্তমান ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বুৰাই পেলাইছে। আৰু যিহেতু বৰষুণ দিয়ে আছে আৰু সমান্তৰালভাৱে জল নদীৰ জলপৃষ্ঠ বৃদ্ধি পাই আছে, গতিকে পানী বৰ্তমানেও বাঢ়ি আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। ইয়াৰ লগতে যি বৰ্ণাঢ্যৰ মাজত আচলতে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, কাৰণ বিশুদ্ধ খোৱা পানীৰ বিশুদ্ধ খোৱা পানীৰ লগতে বিভিন্ন যি সমস্যা তেওঁলোক জৰ্জৰিত হৈ পৰিছে। জিলা প্ৰশাসনে কেনেধৰণৰ তেওঁলোকক সুবিধা প্ৰদান কৰিছে আমি জানিবলৈ চেষ্টা কৰিম। গাঁওখনৰ নাম কি? উপসোণোৱাল গাঁও। উপসোণোৱাল কেনেধৰণৰ বৰ্তমান সহায় পাইছেনে জিলা প্ৰশাসনৰ পৰা? একো পোৱা নাই, খোৱা পানী বা একো দিয়া নাই। কোনোবা আহিছেনে চাব? কালি আপোনাৰ এম এল এ আহিছিলে ভুৱন গান যোৱাকালি চাই গ'ল। কিমান পৰিয়াল হ'ব, কিমান ইয়াত পৰিয়াল আছে? আছে আপোনাৰ 100 ওপৰ আছে, 100ৰ ওপৰ আছে। বৰ্তমান গোটেই কি কি গাঁও আছে জলমগ্ন হৈ পৰে? চবকে মানে উকুনামুখ, কান্যাজান, চুমৈমাৰী, বটিয়ামাৰী, ওপৰ সোণোৱাল, নাম সোণোৱাল দেখুৱাইছোঁ। আচলতে বৰ্তমান সময়ত টুলুঙা নাৱেই একমাত্ৰ সম্বল হৈ পৰিছে বাহিৰলৈ ওলাই অহাৰ ক্ষেত্ৰত, আৰু যেনেদৰে এই বৰ্ণাঢ্যসকলক সহায় কৰিব লাগে সেই সহায় তেওঁলোক লাভ কৰিছে নাই আমি জানিবলৈ চেষ্টা কৰিম। কোনোবা আহিছেনে? একো কোনোবা নাই, কালি এম এল এ চাই গৈছে আৰু, তাৰপিছত একো দিয়া নাই আৰ্য বুলিবলৈ যায়। এতিয়া আকৌ খাবলৈও নাই, ৰাখিবলৈ নাই বৰষুণৰ পানী, আৰু ভিতৰতে এতিয়া চাং চাঙৰ ওপৰত চাং পাতি আৰু মানুহকেইটা জীয়াই আছে আৰু, খোৱা পানীও নাই, তিৰপালো দিয়া নাই, কিবা কিবিও দিয়া নাই। আশ্ৰয় শিবিৰ ইয়াত যোৱা নাই নেকি? নাই যোৱা নাই, কোনো ক'ত তাত থাকিম, উপায় নাই নহয় এতিয়া। আৰু চৰকাৰে দিলে থাকিব পাৰিব নিশ্চিতভাৱে। আচলতে বৰ্তমান সময়ত এই বানৰ লগতে বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ পৰিছে এইসকল বৰ্ণাঢ্য, আৰু যিহেতু বৰষুণ দিয়ে আছে গতিকে বৰ্তমান নদীটো জলপৃষ্ঠ বৃদ্ধি পাই আছে বুলি জানিব পৰা গৈছে। পানী বাঢ়ি আছে নেকি? পানী বাঢ়ি আছে হয়। ওপৰৰ পৰা বৰষুণ আৰু তলত ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে বৰ্তমান সময়ত মাজুলীৰ ন ন অঞ্চল প্লাবিত কৰিছে, ইয়াৰ লগতে নদীত বৰ্তমানেও জলপৃষ্ঠ বৃদ্ধি পাই আছে, আৰু বৰ্তমান এনেদৰে আচলতে বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ পৰিছে এইসকল লোক। আৰু টুলুঙা নাৱে তেওঁলোকে একমাত্ৰ সম্বল হিচাপে হৈছে, ঘৰৰ যিসমূহ সম্পদ সেইসমূহ উলিয়াই তেওঁলোকে বাহিৰলৈ আনিবলৈ চেষ্টা কৰিছে। যিহেতু ন ন অঞ্চল বৰ্তমান সময়ত প্লাবিত হৈছে আৰু মাজুলীৰ বিভিন্ন প্ৰান্তত একেই পৰিৱেশ, ইয়াৰ লগতে মাজুলীৰ যি ৰক্ষা কবচস্বৰূপ যিসমূহ মথাউৰি মাজুলী ৰোডৰ যি মাজুলী কমলাবাৰী আৰু বনগাঁও সংযোগী যি মথাউৰি, এই মথাউৰিটো বিভিন্ন স্থানত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে। ইয়াৰ লগতে বনগাঁৱৰ যি হালদিবাৰী বেচামৰা মথাউৰি সেইসমূহতো গাঁতৰ সৃষ্টি হোৱাত এই মথাউৰিসমূহেও আচলতে অশনি সংকেত কঢ়িয়াই আনিছে।